প্ৰিয় বনবানবীসকল, এছ আই জোনমনিৰ আমাৰ হত্যাৰ তদন্ত প্ৰক্ৰিয়াত বৰ্তমান সময়ত একাংশই আস্থা হেৰুৱাই পেলাইছে। এছ আই জোনমনিৰ ৰাভাক হত্যা কৰা হত্যাকাৰী বৰ্তমান সময়লৈকে পোহৰলৈ নাহিলে। চি আই ডি আৰু চি বি আইক তদন্ত প্ৰক্ৰিয়া অৰ্পণ কৰিছে যদিও বৰ্তমান সময়লৈকে জোনমনিৰ ৰাভাক হত্যা কৰা হত্যাকাৰী ধৰা পেলাব নোৱাৰিলে। বৰ্তমান সময়ত ভগৱানৰ বাহিৰে যেন এই বিচাৰ কোনেও কৰিব নোৱাৰে। বৰ্তমান সময়ত নটা ৰাভা সংগঠন একেলগ হৈ ভগৱানৰ ওচৰত সেৱা অৰ্পণ কৰিলে যাতে হত্যাকাৰী সোনকালে নিপাত যায়। আমাৰ যিটো হত্যাকাণ্ড, সেই ঘটনাটো এতিয়ালৈকে প্ৰকৃত সত্য এতিয়ালৈকে উদঘাটন হোৱা নাই। সেইটো কাৰণে আমি আজি সেই ঘটনাটো যাতে সত্য ঘটনাটো উদঘাটন হয়, সেইটোৰ কাৰণে আমি কোকৰাঝাৰ জিলা মহিলা পৰিষদে আজি যি যাকে বিশ্বাস কৰে ঈশ্বৰক, ঈশ্বৰৰ ওচৰত আমি সমূহীয়া প্ৰাৰ্থনা জনাইছোঁ যাতে আমি শুনিছোঁ যে কিছুমান দুষ্টচক্ৰই যিটো তদন্ত চলাই আছে সেই তদন্তটো বিপথে চলাবলৈ এই ঘটনাৰ সম্পৰ্কে আপোনালোকৰ মতামত কমেণ্টত জনাব বুলি আশা ৰাখিলোঁ।